what's up guys, welcome back to my YouTube channel Mikonan Vlogs লৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই বিশেষ এটা ভিডিও মই আজি আপোনালোকক লৈছো। আজি মোৰ টপিকটো হ'ল যে আমি গাহৰিক আমি কিমান পৰিমাণে লিভাৰ দৰৱটো খুৱাব লাগে আৰু কিমান দিনৰ মূৰে লিভাৰ টনিকটো খোৱালে ভাল হয়, আমাৰ গাহৰিজনী লিভাৰটো ঠিকে থাকিব, স্বাস্থ্যটো খোৱা বোৱা ক্ষেত্ৰত অকমান ভাল হ'ব। এটা টপিক আজি মই আপোনালোকক লৈছোঁ, চাওক মোৰ ভিডিঅ'টো। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব আৰু মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, কাষত থকা বেল আইকনটো দবাই দিব। এতিয়া প্ৰথম কথা হ'ল আমি লিভাৰ টনিকটো খোৱালে কিনো হয় কি নহয় সেইটো কথা মেইন আহি পৰে। আমি খোৱা খাদ্যবিলাক হজম হ'বৰ কাৰণে, যিটো আমাৰ গাহৰিয়ে খোৱা খাদ্যবিলাক হজম হ'বৰ কাৰণে লিভাৰটো অতিকৈ প্ৰয়োজন হয়। লিভাৰ দৰৱটোৰ লগত আমি মানে ইয়াক কিমান দিনৰ মূৰে খুৱাব লাগে আৰু প্ৰথম অৱস্থাত আমি চাই ল'ব লাগিব যে আমি কোনটো মানে লিভাৰ টনিক আনিছোঁ বা পিল আনি লৈছোঁ। পিলটো পাই নাপায় বাৰু, পায় টনিকে পায়। আৰু আপোনালোকে মোৰ যিটো লিভাৰ টনিক, সেই লিভাৰ টনিকটো মই আপোনালোকক অকণমান দেখাম। আৰু ইয়াৰ লগতে এটা কথা যে লিভাৰ দৰৱটো খুৱাওঁতে আমি কেনেধৰণে আমি দিব লাগে, যে কিমান পৰিমাণে দানাৰ লগত মিক্স কৰি আমি লিভাৰ দৰৱটো দিব লাগে, সেইটো এটা কথা আপোনালোকে চাওক। প্ৰথম অৱস্থাত আমি যেতিয়া লিভাৰ দৰৱটো এইটো হ'ল লিভাৰৰ আমাৰ টনিকটো, ইয়াক আমি 50 ml দিব লাগে। যদি আপোনাৰ মোৰ এতিয়া সদ্যহতে 4টা গাহৰি আছে, এই 4টা গাহৰি যিকেইটা এইকেইটা চাওক, এই 4টা গাহৰি আছে মোৰ সদ্যহতে এতিয়া। ইয়াক আমি এতিয়া 50 ml মানে পানীটো মিক্স কৰি দিব পাৰে, কিন্তু আমি দিয়াটো ভাল হয় আমি দানাৰ লগত যিটো আমি মিক্স কৰি যদি 50 ml আমি এনেকৈ দিওঁ। দানা মানে আপুনি ধৰি লওক এতিয়া মোৰ এইকেইটা দানা, এইটো যিটো দানা মই এতিয়া ইয়াৰ ছাইডত থৈছোঁ মই সেইটো দেখাম বাৰু। তাত আমি 50 ml মিক্স কৰি পিনাই যিমানটো আমাৰ পাওঁ আমি সেইটো 50 mlটো আমি দানা মিক্স কৰি পিনাই দিব লাগিব। আৰু কেনেকৈ কি কৰি পিনে দিলে ভাল হয় সেইটো মই আপোনালোকক অকণমান দেখাই দিছোঁ, আপোনালোকে চাই থাকক। মোৰ এইটো মোৰ প্ৰডাকশ্যন মানে এইটো মোৰ যিটো দৰৱটো হ'ল ছুপাৰ কেয়াৰ 365। আৰু ইয়াক মই মানে এইটো মোৰ যিটো মই এতিয়া মই খুৱাই আছোঁ মোৰ গ্ৰ'থটো মই ভাল পাই আছোঁ, লিভাৰটো খোৱা খাদ্যখিনিও ভাল হৈ আছে। যেতিয়াৰ পৰা এইটো খুৱাইছোঁ, মই গাহৰি পুহিছোঁ তেতিয়াৰ পৰা মই এইটোৱে খুৱাইছোঁ। আৰু লিভাৰ দৰৱটো মানে আপোনাৰ আৰু এটা কথা, লিভাৰ দৰৱটো আপুনি সদায় দিলে নহ'ব টনিকটো। ইয়াত আপোনাৰ প্ৰথম অৱস্থাত আপুনি কেনেকৈ কৰিব লাগিব, প্ৰথম দিনাখনি 1 তাৰিখে আপুনি যেনিবা দিলে লিভাৰ দৰৱটো, তাৰ আকৌ 10 দিনৰ পাছত যিদিনাখনি 11 তাৰিখ সোমাব সেইদিনাখনি আপুনি লিভাৰ দৰৱটো খুৱাব পাৰে 50 ml। কিন্তু আপুনি এই লিভাৰ দৰৱটো সদায় যদি আপুনি খুৱাওঁ বুলি ভাবে তেতিয়া গাহৰিজনীৰ লিভাৰটো কণ্ডিশ্যনটো অকণমান বেয়া হ'ব পাৰে, আপোনাৰ বেয়া হৈ যাব পাৰে। সেইকাৰণে এইটো প্ৰায় সদায় খোৱাৰ দৰৱ নহয়। যিটো লিভাৰ টনিক আমি গাহৰিক খোৱা হয় সেইটো সদায় আমি 10 দিনৰ মূৰত পাছত পাৰ হৈ যোৱাৰ পাছত যিদিনাখনি আমাৰ 11 দিন সোমায় সেইদিনাখনি আপোনালোকে এই লিভাৰ দৰৱটো খুৱাব পাৰে। আৰু মেইন কথা হ'ল লিভাৰটো খোৱালে আমাৰ মানে খোৱা খাদ্যখিনি যিখিনি আমি গাহৰিক আমি দিওঁ সেইবিলাক আমাৰ স্বাস্থ্যটো অকণমান ভালে থাকে। লিভাৰ ভালে থাকিলে আমাৰ এটা সুস্বাস্থ্যও ভাল হৈ থাকে, সেইকাৰণে গাহৰিকেইটাও ভাল হৈ থাকিব। তেনেধৰণে লিভাৰ দৰৱটো আমি যদি নিয়মিত আমি এনেকৈ দি যাওঁ তেতিয়াহ'লে গাহৰিকেইটাৰ গ্ৰ'থটো অকণমান ভালকৈ থাকিব। আৰু এতিয়া চাওক দৰৱটো মানে কিমান পৰিমাণৰ দানাৰ ওপৰত আপোনালোকে দিলে ভাল হয়। যেতিয়া আপোনালোকে দানাখিনি দিব, বেছি দিব নালাগে, জাষ্ট অলপমান দানাৰ লগত কমকৈ সেই 50 ml মিলাই পিনে আপোনালোকে দিব পাৰে। আৰু যিমান পায় সিমান বেছিকৈ নহয় কমকৈ দিবলৈ মন চাব। আৰু মই দেখাই দিছোঁ, আপোনালোকে চাই থাকক কেনেকৈ দিব লাগে, কি কৰিব লাগে। ফাইনেলি এইটো মোৰ যিটো হ'ল, এয়া মোৰ হ'ল দানা মানে এয়া ভুচি আছে, এইটো মই থৈ লৈছোঁ। ভুচি আছে, ইয়াৰ তলত আছে কি কিনা দানা আছে, এই কিনা দানা আছে। আৰু ইয়াক এতিয়া কেনেকৈ কি কৰিব লাগিব মই সেইটো দেখাই দিছোঁ। আপোনালোকে যাতে মগটো লৈ ল'লে আৰু পানীখিনি অলপ চফা হ'ব লাগে। এই পানীখিনিৰ লগত অকণমান পানী ইয়াত দি এই দানাখিনি প্ৰথম বনাই ল'ব। এই দানাখিনি এনেকৈ অকণমান বনাই ল'ব যাতে দানাখিনি দিব পৰা হয় কণ্ডিশ্যনটো। এতিয়া ভুচিটো আৰু সেই কিনা দানাটো মোৰ তলত থাকিলে বাৰু, আৰু অলপ এনেকৈ মিক্স কৰি লওঁ। এনেকৈ মিক্স কৰি মানে যেতিয়া আপোনালোকে লিভাৰ টনিকটো খুৱাবলগীয়া সময়ত
মানে প্ৰচেছিংটো দেখাই দিছোঁ অলপ আপোনালোকেও চাব চেষ্টা কৰি যে ইমান সৰহকৈ নহয় গ্ৰোথটোৰ কাৰণে অকণমান কমকৈ দিব লাগে পানী আৰু অলপ লাগিব আৰু ইয়াত আৰু অকণমান পানী দি দিলোঁ আৰু পানীত ইয়াত অকণমান দি মেলি দানাটো প্ৰথম বনাই লওঁ আৰু দানাটো এনেকৈ প্ৰথম বনাই লওঁ এনেকৈ দানাটো অলপ প্ৰথম ভালকৈ পূৰা মিক্সিং কৰি ল'ব তাৰ পাছত এই এইটো হৈ গ'ল দানাটো এনেকৈ বনাই তাৰপিছত যিটো এইটো লিভাৰ টনিকটো আছে হয় নাই বাৰু এই লিভাৰ টনিকটো চাওক এই লিভাৰ যিটো টনিকটো আছে এই কাপটো যিটো দেখিছে এই কাপটো হ'ল আমাৰ 50 ml কাপ আৰু এই কাপটো 50 ml কাপ এই কাপটো আপোনালোকে সম্পূৰ্ণ 50 ml কৰি দিব লাগিব এনেধৰণে সম্পূৰ্ণ 50 ml কৰি দিব আৰু ঢাকনিকেইটা এনেকৈ ধুনীয়াকৈ জপাই মাৰি দিব মাৰি ল'ব এই 50 ml দানাখিনি আপোনালোকে এই 50 ml এতিয়া লিভাৰৰ যিটো দৰৱ টনিকটো সেইটো আপোনালোকে ধুনীয়াকৈ ইয়াত এনেকৈ দি দিব আৰু যিখন হাতেৰে আপোনালোকে দানাখিনি যিটো হাতেৰে আপোনালোকে দানা হেৰি কৰিছিল দানাখিনি দিয়াৰ পিছত এনেকৈ ধুনীয়াকৈ মিক্সিং কৰি ল'ব এইটো এনেকৈ ধুনীয়াকৈ মিক্সিং কৰি ল'ব ইয়াত সম্পূৰ্ণ মিক্স কৰি ল'ব যাতে এনে ওপৰত হেৰি নকৰিব সম্পূৰ্ণ মিক্স হৈ যোৱাৰ পাছত এতিয়া গাহৰি চাব মানে ইয়াত আৰু একো দিব নালাগে ইমানে আৰু কমকৈ এনেকৈ দি যাব লাগিব আৰু এতিয়া মোৰ মিক্স কৰি প্ৰায় হৈ গৈছে আৰু এতিয়া মিক্স কৰি হৈ গ'ল ফাইনেলি তাৰ পাছত অলপ গাহৰিকেইটা চাই অলপ এনেকৈ দি যাব এনেকৈ কমকৈ এনেকৈ ধুনীয়াকৈ দি যাব কমকৈ আৰু যেতিয়া লিভাৰ টনিকটো দিয়া হয় কিমান ফাষ্টকৈ খাব আপোনালোকে চাই থাকিব এইটো বস্তু কমকৈ আপোনালোকে লিমিটত দি যাব এনেধৰণে দি যাব আৰু পোৱালিকেইটাৰ কাৰণে পোৱালিকেইটাকো অকণমান খুৱাই দিওঁ এইফালে পোৱালিকেইটাকো অকণমান খুৱাই দিওঁ ইহঁতলৈও অকণমান দি দিওঁ ইহঁতেও খাওক অলপ লিভাৰটো স্বাস্থ্য গ্ৰোথটো আহক অকণমান ইহঁতেও ভাল এটা লিভাৰ হওক এনেকৈ আপোনালোকে দি যাব পাৰে তাৰ পাছত আৰু অকণমান থকাখন আৰু অকণমান দি দিওঁ এনেকৈ অকণমান দি দিওঁ এইটো লাষ্টত এনেকৈ দিয়ে দিলোঁ এনেধৰণে আপোনালোকে দি যাব পাৰে আৰু এতিয়া মই কোৱা কথাখিনি হ'ল যে আপোনালোকে প্ৰায় মানে যিখিনি মই ক'লোঁ সেইখিনি হ'ল মেইন কথাখিনি যে লিভাৰ টনিকটো আপোনালোকে খোৱা সময়ত বেছি দানা দিব নালাগে কম পৰিমাণে এনেকৈ দানাটো দিলেই হ'ব আৰু জাষ্ট লিভাৰটো আপোনালোকৰ টনিকটো লিভাৰ টনিকটো যাতে সোৱাদটো পায় আৰু লিভাৰ সোৱাদটো পোৱাৰ লগে লগে ইহঁতৰ স্বাস্থ্য লিভাৰটো অন্তত অকণমান ভাল হ'ব এইভাগেও আপোনালোকে দি পিনে কমকৈ দি যাব পাৰে আৰু সদায় দিব নালাগে প্ৰায় 10 দিনৰ মূৰে এনেকৈ লিভাৰ টনিকটো খুৱাব পাৰে মোৰ ভিডিঅ'টো আজি ইমানে আৰু ফাইনেলি ভিডিঅ'টো মই আজি লিভাৰ টনিকৰ ওপৰত বনালোঁ অকণমান মোৰ ভিডিঅ'টো চাব আৰু চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকন দবাই দিব মানে লিভাৰৰ ওপৰত আমি কিমান পৰিমাণে কি কৰিব লাগে কি নকৰিব লাগে এইখিনি কথা মই আপোনালোকক ক'লোঁ আৰু আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'বিলাক চাই থাকিব ইয়াৰ লগতে মোৰ ফাৰ্মিঙৰ সৰু সুৰাকৈ মই যিমানটো পাৰোঁ আপোনালোকক ভিডিঅ'বিলাক দি যাবলৈ চেষ্টা কৰিম ধন্যবাদ